হ্যালো ফ্রেন্ডস, ইনফরমেশন আসামিজ চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ এটা নতুন ভিডিঅ'লৈ। ফ্ৰেণ্ডসকল, আজি আপোনালোকক এছ এছ চি জি ডি কনষ্টেবল 2021ৰ যি 25,271 পদৰ বাবে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈছিল, অনলাইন এপ্লিকেশ্যন লোৱা হৈছে, তাৰে এক পিক আপডেট আপোনালোকক জনাব বিচাৰিছোঁ। আৰু ইয়াতে ইতিমধ্যে অফিচিয়েল ৱেবছাইট ssc.nic.in এইটো অফিচিয়েল ৱেবছাইটত আৰু ইয়াতে উল্লেখ কৰিছে, চাওক, শ্বেডুল অফ এক্সামিনেশ্যন ফৰ দ্য মান্থ অফ নৱেম্বৰ এণ্ড ডিচেম্বৰ 2021, 7 ছেপ্টেম্বৰ তাৰিখে মুকলি কৰিছে এইটো পৰীক্ষাৰ ডেট আহি গৈছে ইতিমধ্যে। আৰু ভিডিঅ'টোত সম্পূৰ্ণ তথ্য আলোচনা কৰা হ'ব, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ এটা অনুৰোধ, যদি আপুনি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, কাৰণ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আমাৰ চেনেলটোত আপুনি সদায় পাই থাকিব। তো ফ্ৰেণ্ডসকল, এইটো আপুনি চাব পাৰে, এইটো হৈছে অফিচিয়েল নটিফিকেশ্যন 7 ছেপ্টেম্বৰ 2021, অৰ্থাৎ আজি এইটো নটিফিকেশ্যনটো মুকলি কৰিছে ssc.nic.in অফিচিয়েল ৱেবছাইট। আৰু ইয়াতে এক্সামিনেশ্যন কেতিয়া হ'ব সম্পূৰ্ণ ডিটেইলছত দিয়া আছে। চাওক, কেতিয়াকৈ প্ৰথম এক নম্বৰটো দিয়া আছে, কম্বাইন হায়াৰ ছেকেণ্ডাৰী 10+2 লেভেল এক্সামিনেশ্যন 2021, এইটো স্কিল টেষ্ট হ'ব এইটো 3 নৱেম্বৰ 2021 তাৰিখে। তাৰপিছত দিয়া আছে ছাব ইন্সপেক্টৰ দিল্লী পুলিচ, চেণ্ট্ৰেল আৰ্ম পুলিচ আৰু ষ্টেনোগ্ৰাফাৰ গ্ৰেড চি, এইবিলাকো অনুষ্ঠিত হ'ব দিয়া আছে এইবিলাক। কিন্তু আমাৰ এতিয়া চাওক, আমাৰ মেইনটো 4 নম্বৰটো যিটো কনষ্টেবল জি ডি ইন চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ, অৰ্থাৎ চি এ পি এফ এন আই এ এছ এছ এফ এণ্ড ৰাইফেলমেন জি ডি ইন আছাম ৰাইফল এক্সামিনেশ্যন, এইকেইটা এছ এছ চি জি ডি কনষ্টেবলৰ বাবে ইয়াতে যি 25,271 পদৰ বাবে আবেদন লোৱা হৈছিল, তাৰে ইতিমধ্যে এক্সাম ডেট উল্লেখ কৰিছে যে এইটো কম্পিউটাৰ বেছ চি বি টি বেছড হয়, আপোনালোকে সকলোৱে গমে পায়। আৰু এইটো অনুষ্ঠিত আৰু এইটো এক্সামটো অনুষ্ঠিত হ'ব 16 নৱেম্বৰ 2021ৰ পৰা ষ্টাৰ্ট হ'ব আৰু প্ৰায় 15 ডিচেম্বৰ 2021লৈ এক্সামটো চলিব। তো ফ্ৰেণ্ডসকল, ইয়াতে এক্সামটো ষ্টাৰ্ট হ'ব 16 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব, যিহেতু অতি সোনকালে ইয়াতে এক্সাম ডেটটো আহি গ'ল। এইবাৰ আজি হ'ল এইটো 7 ছেপ্টেম্বৰ আৰু আপোনালোকে এইটো যিহেতু এইটো অতি সোনকালে ডেটটো আহি গ'ল এক্সামৰ বাবে, গতিকে আপোনালোকে ইয়াতে এডমিট কাৰ্ড প্ৰায় অক্টোবৰ মাহৰ শেষৰ ফালে তেনেকুৱা ফালে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ সক্ষম হ'ব। গতিকে ফ্ৰেণ্ডসকল, এইটোৱে আছিল এছ এছ চি ডি জি ডি কনষ্টেবল 2021ৰ যিটো আপডেট এটা আপোনালোকক জনাব চেষ্টা কৰিছোঁ। গতিকে যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰিব, নিজৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰি দিব। আজিলৈ ইমানেই, ধন্যবাদ, জয় হিন্দ।